আজি 2 অক্টোবৰ মহামানৱ মহাত্মা গান্ধীৰ পবিত্ৰ জন্মদিন। সমগ্ৰ দেশে আজিৰ দিনটোত গান্ধীজীক শ্ৰদ্ধাৰে স্মৰণ কৰিলে। অহিংসভাৱে প্ৰবল প্ৰতাপী ব্ৰিটিছক পৰাভূত কৰি গান্ধীজীয়ে ভাৰতবাসীক দিছিল স্বাধীনতাৰ সোৱাদ। 145তম জন্মদিনত প্ৰতিজন ভাৰতীয়ই সোঁৱৰিলে গান্ধীজীৰ অৱদানক। অসমতো উলহ মালহেৰে পালন কৰা হয় গান্ধী জয়ন্তী। বিভিন্ন কাৰ্যসূচীৰে বিভিন্ন ব্যক্তি, প্ৰতিষ্ঠান, দল, সংগঠনে পালন কৰিলে গান্ধী জয়ন্তী। অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়েও দলৰ মুখ্য কাৰ্যালয়ত পালন কৰে গান্ধী জয়ন্তী। মহামানৱ জনাৰ প্ৰতিচ্ছবিত মাল্য অৰ্পণ কৰি শ্ৰদ্ধা জনোৱাৰ লগতে সৰ্বধৰ্ম প্ৰাৰ্থনাৰ কাৰ্যসূচীও ৰূপায়ণ কৰা হয় অনুষ্ঠানটোত। কংগ্ৰেছ দলৰ বিভিন্ন নেতাকৰ্মী উপস্থিত থকা অনুষ্ঠানটিৰ বিষয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভুৱনেশ্বৰ কলিতাই কয়, আমাৰ জাতিৰ পিতা মহামানৱ মহাত্মা গান্ধীৰ জন্ম জয়ন্তী। আমি গান্ধী জয়ন্তী হিচাপে আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সৌজন্যত আমাৰ এই মুখ্য কাৰ্যালয় ৰাজীৱ ভৱনত আৰু আমাৰ সকলোবোৰ জিলা ব্লক কংগ্ৰেছ কমিটি আজি পালন কৰিছে আৰু আমাৰ সৰ্বধৰ্ম প্ৰাৰ্থনা, শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আদি বিভিন্ন অনুষ্ঠানৰ যোগেৰে আজি আমি জাতিৰ পিতালৈ আমাৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আজিৰ এই দিনটোতেই আন এগৰাকী ভাৰতবৰ্ষৰ বৰেণ্য নেতা, প্ৰয়াত প্ৰধানমন্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰীৰ জন্মদিন। আমি তেখেতৰ প্ৰতিও আজি বিভিন্ন অনুষ্ঠানৰ যোগেৰে আমি আমাৰ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু আমাৰ সমগ্ৰ অসমতে এই কাৰ্যসূচী আজি পালন কৰা হৈছে। সাংবাদিকেৰে হোৱা কথা বতৰাত শ্ৰী কলিতাই 1 অক্টোবৰৰ লাজগীতৰ ঘটনা সম্পৰ্কে মন্তব্য কৰে এনেদৰে, চাওক এই ধৰণৰ যেতিয়া আমাৰ এই ধৰণৰ প্ৰতিবাদ বা এই ধৰণৰ প্ৰতিবাদী কাৰ্যসূচী হয় তেতিয়া এনেকুৱা ধৰণৰ বিক্ষিপ্ত ঘটনা হোৱাটো আমি প্ৰায় পৰিলক্ষিত হৈ আহিছে আৰু এই ধৰণৰ ঘটনা মাজে মাজে হয়। যেতিয়াই বিক্ষোভ প্ৰদৰ্শন বা প্ৰতিবাদী কাৰ্যসূচী লয় প্ৰশাসনেও কিছুমান ব্যৱস্থা লোৱা দেখা যায়, ল'বলগীয়া হয় আৰু সেইকাৰণে এই ধৰণৰ বিক্ষিপ্ত ঘটনা মাজে মাজে সংঘটিত হৈ থকা পৰিলক্ষিত হৈছে। লাষ্টগেটত পুলিচৰ বৰ্বৰতা তথা সাংবাদিকৰ্মীক প্ৰহাৰ কৰা সম্পৰ্কে দলটোৰ সভাপতিজনে কয়, যদি সাংবাদিকৰ ওপৰতো বা আমাৰ কোনো এই ধৰণৰ ঘটনা হৈছে এই ঘটনা ঘটাটো উচিত নহয় আৰু এই সন্দৰ্ভত আমি প্ৰশাসনৰ লগত যোগাযোগ কৰিম। আনহাতে গান্ধী জয়ন্তীৰ অনুষ্ঠানত মন্ত্ৰী বিধায়ক অনুপস্থিত থকা সম্পৰ্কে মন্তব্য কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনাই কয়, আমাৰ বিধায়ক মন্ত্ৰীসকলে নিজ নিজ অঞ্চলত, মই আপোনাসকলক ইতিমধ্যে কৈছোঁৱেই যে আমাৰ আজি বিভিন্ন অনুষ্ঠান, বিভিন্ন ঠাইত বিভিন্ন অনুষ্ঠান আজি হৈ আছে, ব্লক পৰ্যায়ত হৈ আছে, জিলা পৰ্যায়ত হৈ আছে, জিলা কংগ্ৰেছৰ অফিচত হৈ আছে, আমাৰ গান্ধী মণ্ডপত হৈ আছে। আজি আমাৰ যিকেইজন স্থানীয় বিধায়ক তেখেতসকল গান্ধী মণ্ডপত আছে, বৰ্তমান মেয়ৰ ডাঙৰীয়া গান্ধী মণ্ডপত আছে আৰু আমাৰ মুখ্য কাৰ্যালয়ত আমাৰ দলীয় নেতাকৰ্মীসকলে আজি আমি গভীৰ শ্ৰদ্ধাঞ্জলি জাতিৰ পিতা মহামানৱ মহাত্মা গান্ধী আৰু আমাৰ প্ৰয়াত প্ৰধানমন্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰীলৈ আমাৰ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। ধন্যবাদ। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।